বস্তুবোৰ লৈ আলো বাকী নহ'ব দেই। চা আলি সেইখিনি আলুখিনি থাকিলেহে গোটেইখিনি আনিব নোৱাৰিলে নহয়, একদম ৰাতিপুৱা একদম মোক চাই আহিছোঁগৈ, ৰাতিটো টোপনি অহা নাই বোলো কোনোবাই উঠাই নিলে বুলি লুকুৱাই থৈ আহিছিলোঁ বাৰু, সেই বুলি অঁ পাই ইমান কষ্টত কৰাবোৰ এনেই দি দিব পাৰিনি, ক'তনো গোটেইগাল আনিবলৈ পাৰিব আৰু, দুটাই কঢ়িয়াই আছে আৰু ইমানকৈ নোৱাৰে নহয় পিঠিত উঠাই উঠাই সেইখন কিবা ঠেলা চেলা হোৱা হ'লো এটা কথা, কেলে খাবলৈ পাই আনিবলৈ অনা নিয়া কৰিব নোৱাৰে, এইবোৰ মাংগি খোৱা দিনবোৰে ভাল আছিলে পাই, ইমান কষ্ট হোৱা নাছিলে আৰু, খান্দিলে কি হবা গোটেই গাল আনিব মাৰিলো নহয় আধা থাকি আহিলে, তাকে বোলো বিয়ানীয়ে মই বোলো মিলি পেলাই চাফা কৰি লওঁ আলুখিনি, কথাটো হয় কালি আমি গোটেই সপাই মিলি মিলিয়ে কৰিলো আৰু গোটেই, আহে বুলি থাকিলে আনিব নোৱাৰিলোগে আৰু পাই, মানে গাখন এটা এইকেইদিন আৰু উৎসাহে উৎসাহ বৰ ভাল লাগিছে পাই শুনি পেলাই, যাম যাম কেলে নাযাম আকৌ নিবি নিবিহে লৈ যাবি কাইলে যেতিয়া এতিয়া লৈ যাব পাৰিবি, মই লৈ নাযাহি মই কৈ থৈ যাম, ইমানগাল বস্তু লৈ যাব নোৱাৰিম নহয়, আমাৰ এখেতক পঠিয়াই দিম, কি গধূলি সময়ত তই দি পঠিয়াই দিবি গম পাইছে নাই, আমাৰ ঘৰটো সেয়া এদিন খাই থৈ গ'ল নহয় পাৰ সতি পাৰ মাংস সতি ভাত সাজ ঘৰ মংগলৰ কাৰণে বুলি, মোৰ বোলে আৰু হেৰি বোলে দাঁতকেইটা ওলাব বুলি আৰু মোকে তাৰপিছত আমাৰ গোটেইকেইটাকে আৰু সেই দৰৱ এটা দিলে লগাইছোঁ হ'ল লগাইছোঁ নাই, আমাৰ সৰু ভেবেলাটো সৰুটো তাৰ গোটেই আলু চাল পাই গ'ল নহয়, তাৰপিছতে আৰু ক'ব নালাগে মই কোৱাই নাই, মোৰ দাঁত এটা আজি ৰাতিপুৱা হৈ আছে নহয় আকৌ, অ' হয়নি হয়নি এনেকৈ দেখোন গোটেইকেইটা হৈ থাকিব লাগিলে বাৰু ডাঙৰ কথা হ'ব নহয়, মাছ মাংস খাবই দিগদাৰ হ'ব দেখোন, মোক কোৱা নাছিলে নি আমাৰ মা আকৌ বোলে বোল বোলে হেৰি বোলে ভাল বাবাজী এজন আহিছে আৰু বোলে হেৰি দৰৱ চৰব দিলে বোলে তোৰ চুলিকেইডাল গজেই নেকি বোলে, ক'তা লগাই আছো নাই মোৰ পিছে আৰু কপাল ভাল নেকি এনে বা সৰা নাই আকৌ কিন্তু গজাও নাই আকৌ মোৰ, এজন মোৰ মতে ঠগ বাচি নাহে লাগিছে কিন্তু দেই, আমাৰহে দাঁতৰ কোনো সমস্যা নাই দেই, একেবাৰে মাৰাক মাৰাক গুৰি দাঁতত পেলাই পেলাই চোবাই দিব পাওঁ দেখিছে নাই একদম এচটা এচটা আৰু দাঁত আৰু, সেইটো পিছে হয় আকৌ দেই মানিব লাগিব আপোনাৰ দাঁতকেইটা আকৌ কিছু আৰু দেই, আমাৰ বিয়নী দাঁত আৰু কোৰ আৰু একেবাৰে একদম এচটা এচটা এখেলা এখন এখন কোৰে আৰু, কথা কিছুমান কয় আকৌ দেই বিয়নীয়ে, হ'ব তেন্তে দেই মই গৈ থাকোঁ এবেলাকৈ ইয়াতে ৰ'লোঁ, সেই কি বুলি কয় আহিবা আকৌ দেই কাইলৈ গোটেইখিনি অহা পৰিয়ালে, আৰু সেই এখেতক পঠিয়াই দিম গধূলিলে দেই আমাৰ, অঁ হ'ব হ'ব দি পঠিয়ালে পঠিয়াই দিম বাৰু মই দি পঠিয়াই দিম, মই হেৰি কৰিম সোনকালে যাম দেই কামবোৰ লাগি দিব লাগিব নহয়, গ'ল গ'ল তাই হেৰি বিয়নী কিন্তু কথা এটা কৈ দিওঁ দেই, আপুনি কিন্তু ৰাতিপুৱাতে গৈ নোলাবগৈ আকৌ তাহাঁতৰ ঘৰত, এই কেলেনো ৰাতিপুৱাতে ওলামগৈ সেই চাহ তাহ খাই মেলি যাম আকৌ, তাই কিন্তু হেৰি চুলিকেইডাল সঁচাকৈ বৰ কম আকৌ কিবাজনী দেখে আকৌ ওপৰতে সেই ফিটাডাল লগাই লয় যে কিবা অদ্ভুত লাগে দেখিবলৈ, সেই ভাগে কথা নক'ব কিন্তু দেই বিয়নী বৰ ভাল কথা নহয় আকৌ, আপোনাকো বৰ ধুনীয়া লাগে বুলি ভাবি নেকি, দুফালে দুটা সেই লাডু নিচিনাকৈ আৰু মূৰটোতে লগাই ল'ব, হে চবেই থাকে আৰু কিবা ভাল বেয়া গুণ আৰু সেইবুলি হাঁহিব নাপায় পাই, এই যে কথাটোহে কৈছোঁ মই হাঁহা নাই, সেই কওক যদি কওক আলুখিনি এই চফা কৰি পেলাই হামো আৰু পাই, এই কিবা এটা খাওঁ ভোক লাগিছে আৰু এই চব কালি ৰাতিপুৱা গধূলি খাওঁ খাওঁকৈ থাকি আৰু, আহিব এপাক গম পাইছা নাই ৰাতিলে কৰিছো আহিব আপুনি।
নাথিবা আৰু মই নাযাম নে যাম যাম কেলৈ নাযাম? হ'ব তেন্তে আপুনি আহি থাকিব, মই অকণমান খৰখেদাকে যাওঁগে। এই শাকে যে শাক হেৰিহঁতৰ ঘৰত সোমাব আছে, শাকৰ কাৰণে অকণমান কৈ থৈ যাওঁ। গৈ থাকা গৈ থাকা। ভালে আছে নে আপোনাৰ? মোৰ মতে ভালে আছে।